মোবাইল কিমানৰ আছে আমি গুগল কিমান চাব পাৰো সার্চ কৰিব পাৰো G20 বিষয়ে কোনে কোনে ক'ব পাৰিব ফটাফট দিগেজনে পাৰা বাবা তুমি বহা তোমাৰ নামটো কি আছিল নমস্কাৰ মোৰ নাম শ্ৰী মুকুন্দ মাধৱ তামলি মই শিৱসাগৰ জিলাৰ কুঁৱৰপুৰ মৌজাৰ অন্তৰ্গত শান্তিপুৰ উচ্চ মাধ্যমিক বিদ্যালয়ৰ নৱম শ্ৰেণীৰ ছাত্ৰ মোৰ দেউতাৰ নাম হৈছে শ্ৰীযুত বিনোদ তামলি ঠিক এতিয়া এজন এজনে অলপ প্ৰেক্টিচ কৰি থাকা তোমালোকে মোবাইলত ধুনীয়াকৈ G20 মাৰি দিয়া গুৱাহাটী G20 হৈ আছে নে নাই আমি আহোঁতে দেখা পাইছোঁ নে নাই যেতিয়া আমি দেখা পাইছোঁ তেতিয়া মনত ইচ্ছা নাযায় নেকি জানিবৰ কাৰণে যে এইটো কি বস্তু বুলি আমি মোবাইলত মাৰি ট্ৰাই কৰা নাই সবচে ডাঙৰ কথাটো হ'ল লাইফত আমি বহুত নেদেখা বস্তু দেখি থাকিম হয় নহয় তেতিয়া আমাৰ হাতত যিটো মোবাইল আছে আমি ইয়াত কি কৰিব পাৰোঁ ফেচবুক কৰিব পাৰোঁ ইনষ্টা কৰিব পাৰোঁ হয় নহয় আৰু বহুত নেদেখা কথা জানিব পাৰোঁ নজনা কথা জানিব পাৰোঁ হয়নে যেনেকৈ আজি তোমালোক ৰাতিপুৱা কালি আৰ্মিত গৈছিলা তো ছেম ৰাইফল মানুহক মাৰিবৰ কাৰণে ইউজ কৰিব পাৰি আৰু ছেম ৰাইফল মানুহক প্ৰটেকশ্যন কৰিবৰ কাৰণে ইউজ কৰিব পাৰি হয়নে চ' এই মোবাইলটো আমি কথা জানিবৰ কাৰণেও ইউজ কৰিব পাৰোঁ বা অলপ এনজয় অলপমান কিবা কিবি জানিবৰ কাৰণেও কৰিব পাৰোঁ আজি মই তোমালোকক ইয়াত এইকাৰণে মাতিছিলোঁ যে দুটা ইম্পৰ্টেণ্ট ইভেণ্ট আমাৰ গুৱাহাটীত হৈ আছে কালিতো আমি এয়াৰ ৰহমান চালোঁ ময়ে এয়াৰ ৰহমানৰ শ্ব' দেখা নাই মোৰ বয়স 54 ইয়াৰ্ছ হ'ল অবভিয়াছলি আমিতো আগত কোনেও দেখা নাই হয়নে নহয় ময়ো আগতে দেখা নাই চ' কালি এইটো আমি চালোঁ আজি আমি দেখি আছোঁ যে ইয়াতে G20 গোটেই গুৱাহাটীত ডেলিগেটসকল আহিছে লগে লগে আমাৰ মনত অনুসন্ধিৎসু মনোভাৱ এটা জাগ্ৰত হ'ব লাগে যে এইটো কিনো কি বেনাৰ কিয় ইমান কিয় ফ্লেগবিলাক কিয় ওলমি আছে এই যেতিয়া সৰুতে আমাৰ মনত কিবা এটা কথা জানিবৰ কাৰণে ইচ্ছা হয় তাৰ পৰাই আমাৰ গ্ৰ'থ আৰম্ভ হৈ যায় যোনে নাজানি হ'ব কি দেখিছোঁ থৈ দিলোঁ তেতিয়ালৈ আমি কি হৈ যাম উইল বি লাইক এনি আদাৰ অৰ্ডিনেৰী চিটিজেন তেতিয়া আমি কেতিয়াও নিজক অলপ ডাঙৰ কৰিম এক্সট্ৰা জানিম যেতিয়া এক্সট্ৰাখিনি জানিবৰ কাৰণে মন যাব তেতিয়াই আমি লাইফত গ্ৰ' কৰিব পাৰিম হয়নে মোৰ যেতিয়া মই কিবা কথা নাজানো মই দেখা পাওঁ তেতিয়া মই লগে লগে তেনেকৈ লওঁ লৈ পেলাই ইয়াতে মাৰি দিলোঁ G20 আহি গ'ল G20 সামিট এবাউট G20 ইয়াত ওলাই গ'ল হয়নে Just 30 seconds and world is in your hand. আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত